দেখুৱাইছো যে আৰম্ভ হৈ পৰিছে বিশেষ এয়া আমাৰ সেনা বাহিনীৰ কুচকাৱাজ অসম আৰক্ষী সেনা বাহিনী এয়াৰফৰ্চ এছ এছ বি জোৱানসকল আই টি বি বি জোৱান বীৰাংগনা আছে ইয়াতে লগতে উল্লেখ কৰিব লাগিব চি আৰ পি এফ সকলোৱে আহিছে এইধৰণে আৰু আজি এই মহাবীৰ এই লাচিত বৰফুকনৰ যিহেতু জন্মজয়ন্তী যি উদযাপন সেয়া আৰম্ভণি হৈ পৰিছে আজিৰ পৰা আৰু এই মহান বীৰগৰাকীক আচলতে এইধৰণে শ্ৰদ্ধাঞ্জলি জনায় এইধৰণে সন্মান জনায় আৰু চেলুট জনায় এইধৰণে ওলাই আহিছে কুচকাৱাজ দেখিছে মাৰ্চ পাষ্ট গুৱাহাটীৰ ৰাজপথত মাৰ্চ পাষ্ট এয়া আৰু এনেধৰণে আমি দেখুৱাইছোঁ ভিজুৱেল আমি দেখাই গৈছোঁ ইয়াত কেইবাটাও প্লেটুন আছে এছ এছ বি চি আৰ পি এফ আৰ্মি এন চি চি আই টি বি পি আমাৰ অসম আৰক্ষী সকলো আছে দেখুৱাইছোঁ এফালৰ পৰা এয়া ইটোৰ পিছত সিটোকৈ এয়া প্লাটুন এয়া এনেকুৱা মাৰ্চ পাষ্ট আমি দেখুৱাইছোঁ প্লাটুনসকল আহিছে আৰু এনেধৰণে এইসকল জোৱানে বীৰ লাচিত বৰফুকনক শ্ৰদ্ধাঞ্জলি সন্মান জনায় এনেধৰণে কুচকাৱাজ এওঁলোকৰ আৰু ইয়াৰ পূৰ্বেই ফ্লেগ অফ হোৱা এই যি মাৰ্চ পাষ্ট এয়া মুকলি হোৱা ইয়াৰ আৰম্ভণি হোৱাৰ পূৰ্বেই এখন নাটক মঞ্চস্থ কৰা হৈছিল লাচিত বৰফুকনৰ সেই আচলতে বীৰ লাচিত বৰফুকনৰ কি ধৰণৰ আচলতে সন্মুখীন হৈছিল মোগলক কি ধৰণে পৰাজয় কৰিছিল সেয়া সকলো দেখুওৱা হৈছিল মঞ্চস্থ কৰা হৈছিল আমি বেণ্ড দেখুৱাইছোঁ আই টি বি পি এয়া দেখুৱাইছোঁ প্লাটুন এয়া আই টি বি পিছত আৰ পি এফৰ এয়া প্লাটুন আছে এই আৰ পি এফৰ জোৱানসকল আৰু আমি দেখুৱাইছোঁ এয়া ভিজুৱেল আৰু ঠিক আকৰ্ষণীয় ডগ স্কোৱাড আমি দেখুৱাইছোঁ সুন্দৰকৈ এয়া ডগ স্কোৱাড দেখিবলৈ পাইছে ভিজুৱেল ডগ স্কোৱাড দেখুৱাইছোঁ সুন্দৰকৈ আছিলে আৰ পি এফৰ আদি কৰি চি আৰ পি এফৰ আদি কৰি এছ এছ বি জোৱান আৰ্মি সকলোৱে এয়া মাৰ্চ পাষ্ট কুচকাৱাজ আগবঢ়াইছে এয়া এছ এছ বি মহিলা এয়া শাখা এছ এছ বি মহিলা শাখাৰ এয়া জোৱানসকলে এয়া মহিলা জোৱানসকলে এয়া তেওঁলোকৰ মাৰ্চ পাষ্ট ইয়াৰ পাছত আহিছে এছ এছ বি যি পুৰুষ শাখা তেওঁলোকে এয়া দেখুৱাইছোঁ বীৰাংগনা দল এই বীৰাংগনা মহিলাৰ শাখা দেখুৱাইছোঁ বীৰ লাচিত সেনাক এনেধৰণে কুচকাৱাজৰে সন্মান তেওঁলোকে জনাইছে গৌৰৱৰ মুহূৰ্ত গৌৰৱৰ দিন আৰু এই মহান বীৰগৰাকী যিটো জন্ম লাভ কৰিছে জন্ম গ্ৰহণ কৰিছিল অসমৰ ভূমিত গতিকে আজি এই বিশেষ দিনটোত এনেধৰণে উল্লেখ কৰিব লাগিব অৱশ্যে আজিৰ পৰা উদযাপনহে আৰম্ভ হৈছে গতিকে 18 তাৰিখৰ পৰা 24 তাৰিখলৈ হ'ব এই উদযাপনৰ যি বিশেষ মহোৎসৱ এয়া অসম আৰক্ষী আমাৰ জোৱানসকল দেখুৱাইছোঁ এনেধৰণে ইটোৰ পিছত সিটোকৈ এয়া জোৱানসকলে মাৰ্চ পাষ্ট আগবঢ়াইছে কুচকাৱাজ এওঁলোকৰ আৰু এনেকুৱা অনুশীলন প্ৰায় আজি এসপ্তাহ দিনৰ আগৰ পৰাই প্ৰায় 7-8 দিন পূৰ্বৰ পৰাই তেওঁলোকে চলাইছে অনুশীলন আৰু এনেধৰণে এয়া গুৱাহাটীৰ ৰাজপথত এয়া উল্লেখ কৰিব লাগিব এয়া কুচকাৱাজ গুৱাহাটীৰ ৰাজপথত মাৰ্চ পাষ্ট বীৰ লাচিতৰ 400 বছৰীয়া জন্ম জয়ন্তী এয়া উদযাপনৰ যি উৎসৱ আৰম্ভ হ'ব লৈছে এয়া প্ৰথম দিনা আজি এনেধৰণে অসম আৰক্ষী 4th বেটালিয়নৰ 4th APBNৰ ইয়াৰ জোৱানসকল ইয়াৰ পূৰ্বেই দেখুৱাইছোঁ 3rd APBNৰ জোৱানসকলো আছিলে ইয়াতে গতিকে এনেধৰণে জোৱানসকলে মাৰ্চ পাষ্ট আগবঢ়াইছে এয়া আমি দেখুৱাইছোঁ এন চি চি কেডেটছ আমাৰ যুৱ যিসকল আমাৰ জোৱান আছে এন চি চি কেডেটছ বিভিন্ন সময় তেওঁলোকে ৰাইজক যি ধৰণে আচলতে সুৰক্ষা দিয়ে এন চি চি কেডেটছ এনেধৰণে আগবাঢ়ি কুচকাৱাজ আগবঢ়াইছে তেওঁলোকে আৰু সন্মানৰ গৌৰৱৰ এটা মুহূৰ্ত প্ৰথমবাৰৰ বাবে কম্বাইন ফ'ৰ্চ এন চি চি
Air Force তরফৰ পৰা ইয়া এটা বিশেষ দল আৰু ইয়া হেখত বেন এটো আমাৰ বিশেষ বেন ইয়া দেখুৱাইছো combined force atai bo asote je hena dol homu ase dekhor ei dol homor ei platoon homu asole jikha suppose ke bajak bohaise march pas ak bohaise ami dekhoisu ar prothom parbe guwahati rastotole ne dhorone ei ikole pokase march pas ikole pokase goro mere asote hokole push ke bajak bohaise aru elokor pujon ei bendor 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 di talot bendor ya sound or bendor track or push ak bohaise atai bo amar সকলো যুৱকসকলে আগবঢ়াইছে আৰু এন চি চি কেডেটছ আছে দেখুৱাইছোঁ আমি কি ধৰণে লোকে আছিলে আজি এই বিশেষ মাৰ্চ পাষ্টত লোকে আছিলে অংশগ্ৰহণ কৰিছে তেওঁলোকে খুব সুন্দৰ তেওঁলোকৰ যি কলা কৌশল আছে এই বেণ্ডসমূহৰ বা এই গ্ৰুপসমূহৰ জোটসমূহৰ তেওঁলোকে আচলতে এতিয়া প্ৰদৰ্শনী কৰি কৰি গৈ আছে আৰু ইয়াৰ পুনৰ জনাইছোঁ প্ৰথমবাৰৰ বাবে কম্বাইন ফৰ্চেছ আটাইবোৰ আচলতে একত্ৰীকৰণ হৈ তেওঁলোকে এই মাৰ্চ পাষ্ট খোজ কাজ আগবঢ়াইছে গুৱাহাটীৰ ৰাস্তাত খানা পৰাৰ পৰা আচলতে বাহি কৰিছে ইয়াৰ পাছতে আৰম্ভ কৰিছে আৰু দিছপুৰলৈকে তেওঁলোকে যাব দিছপুৰৰ সচিবালয়ত সম্পূৰ্ণ তেওঁলোকে অন্ত কৰিব বা অন্ত পেলাব ইয়াৰ পৰা গতিকে এনেধৰণে আমি দেখুৱাইছোঁ সকলোবোৰ ভিডিঅ' দেখুৱাইছোঁ ইয়াৰ পৰা প্ৰথমবাৰৰ বাবে এনেধৰণে আচলতে এক মাৰ্চ পাষ্ট বিশেষ মাৰ্চ পাষ্ট আচলতে আয়োজন কৰা হৈছে